Hello viewers, pun prathome ma sokoluke mur channel lo swagatam janaisu. Aha koru apunalok sokolu bhale kuhole ase. Aji moi khub dhuniya ta muttonor recipe loi aisu. Mutton curry sokole banai kintu sokolure bonwa podhoti tu belek belek. Aji moi keneke banaisu take dekhabo khoisu. Iar karone ma mutton 850 gram loisu ar bhal kore khub bhal kore dhui lolu. Aro etia moi yate muttonor jukhor nimok disu. Jiman khini dhor mutton ase teneke jukhor milai disu nimok khini. Iar pisot moi halodhiyo muttonor jukhore disu. Pisot moi jira guri 1 teaspoon dilu aro dhoniya guri 1 teaspoon dilu. Iar pisot moi jolokiyar guri dilu, jolokiyar guriyo moi 1 teaspoon dilu. Eya diyar pisot moi oloman kesa tel dilu, kesa telo moi 1 teaspoon di dilu. Aro etia gutei khini moi bhal kori lorai dilu, milai dilu. Aro ekhini etia moi marinate kori 2 ghonta man thoi dim. Pisot eta kerahit moi gutta jira, gutta dhoniya, gutta methi guti শুকান জলকীয়া আৰু সফট গুৱামুৰি অলমান গুটেখিনি ভাল কৰি ভাজিছো ড্রাই ৰোষ্ট কৰিছো একো তেল দিয়া নাই আৰু এখিনি এতিয়া মই গুৰি কৰি লম অলমান পানী দি পেলে এখিনি এতিয়া মই পেষ্ট কৰি ললো অলমান পানী দি পেলে কেৰাহি এটা পাতি দিলো আৰু তাতে তেল গৰম হ'ব দিলো আৰু তেলখিনি যেতিয়া গৰম হৈছে মই ইলাচি ডালচিনি লং তেনেকে অলমান দি দিলো আৰু এতিয়া মই তিনিটা পিয়াজ Slice kori pele katisu aru ekhini moi bhal kori bhajibo lagibo jetia loi kesa gundho tu na jay moi duta bilahi lolu aru oloman nohuru ada lolu aru ekhini moi dhuniya kori paste kori lom mixer grinder e amoi paste kori lolu aru ei paste khini moi etia yate pyaaz khini logot dilu aru di pele moi aku bhal kori bhajibo dhorisu হেলা দেখিছেনে মন কৰিছেনে কালৰটো চেঞ্জ হৈছে আৰু ধুনিয়া কৰি ভাজা গৈছে এতিয়া মই ইয়াতে মাটন খিনি যে মেৰিনেট কৰি থৈছিল সেইখিনি ইয়াতে দি দিম মই মেৰিনেটেড মাটন খিনি দি দিলো আৰু দি পেলাই মই আকৌ ভাল কৰি লৰাই দিছো যাতে মছলা খিনি লগত ধুনিয়া কৰি মিলি যায় মই ইয়াতে হোৱাতমতে নিমখ দিলো আগতে দিছোঁয়ে আৰু জুলখনৰ যেহেতু পানী দিম আৰু এই যে মছলা খিনি যে মই বনাইছিলো এই মছলাখিনি দি দিলো আৰু লাগি থকা পানীখিনিও অলপমান দি দিলো আৰু দি পেলাই মই এতিয়া গোটেইখিনি ভাল কৰি লৰাই দিছোঁ যাতে মছলাখিনি এই মছলাখিনিয়ে খুব ধুনীয়া এটা টেষ্ট আনিব এই গুটা জিৰা গুটা ধনিয়া মেথি সফট গোটেইখিনি মিলি পেলাই খুব ধুনীয়া এটা গোন্ধ আহে আৰু খাবলৈ খুবেই টেষ্টি হয় তেতিয়া যিহেতু তেলটো চেপাৰেট হৈছে ধুনীয়া কৰি ভাজা কৰিছে এতিয়া মই ইয়াতে কুহুমীয়া পানী 3 কাপ দি দিলোঁ আৰু এতিয়া দি পেলাই ভাল কৰি লৰাই দিম আৰু এখিনি মই প্ৰেছাৰ কুকাৰত দিম যেতিয়ালৈ মাটনখিনি সিজি নাযায় আৰু শিলঙত যিহেতু অলপমান হাই অল্টিটিউড অলপমান বেছি সময় লাগে মাটন সিজোতে আৰু এতিয়া মই ধুনীয়া কৰি এখিনি লৰাই দিলোঁ আৰু প্ৰেছাৰ কুকাৰত ট্ৰেন্সফাৰ কৰি দিলোঁ এটা মই নহৰু খুব ভাল কৰি ধুই পেলাই মাংসখিনিৰ লগত দি দিম এই নহৰুটোৱে খুব ধুনীয়া এটা টেষ্ট আনিব এয়া নহৰুটো মই দি দিলোঁ আৰু প্ৰেছাৰ কুক হ'ব দিলোঁ পাঁচটামান হুইচেল অহাৰ পিছত যেতিয়া খুলিলে মই মাংসখিনি কেৰাহীটো ট্ৰেন্সফাৰ কৰি দিলোঁ আৰু খুব ভাল কৰি লৰাই দিলোঁ আৰু ইয়াৰ পিছত মই ধনিয়াৰ পাত দি সজাই দিলোঁ আৰু ধনিয়াৰ পাতখিনি মই খুব ধুনীয়া কৰি মিলাই দিলোঁ আৰু ফ্লেমটো বন্ধ কৰি দিলোঁ এয়া আমাৰ মাটন কাৰী হৈ গ'ল আপোনালোকে এনেকেইদিন বনাই চাবচোন খুব ভাল লাগে খুব ফ্লেভাৰফুল হয় যিহেতু বহুত মছলা ব্যৱহাৰ কৰা হৈছে আশা কৰোঁ মোৰ ৰেচিপিবোৰ আপোনালোকে ভাল পাইছে যদি ভাল পাইছে কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেলটো প্ৰেছ কৰি দিব আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ বহুত বহুত ধন্যবাদ